নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিটচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ চয়াবিনৰ এটা বহুতেই ধুনীয়া ৰেচিপি। এই চয়াবিনৰ ৰেচিপিটো যদি আপোনালোকে হোটেল বা ৰেষ্টুৰেণ্টত খাবলৈ যায় নহয়, তেতিয়াহ'লে ইয়াৰ প্লেটৰ প্ৰাইচ 300 পৰা 350 টকাৰ ভিতৰত লৈ লয়। কিন্তু আপুনি এই চয়াবিনটো ঘৰত একেবাৰে সহজতে 20 টকা বা 10 টকা খৰচা কৰি বনাব পাৰে। একেবাৰে সহজ ৰেচিপি হয়। চয়াবিনৰ এই ৰেচিপিটো বনাবৰ কাৰণে মই প্ৰথমতে চয়াবিনখিনি গৰম পানীত ভালদৰে সিজাই ল'ম। মানে চয়াবিনখিনি ফুলি যাবলৈ দিম আৰু চয়াবিনৰ পৰিমাণটো আপোনালোকে নিজৰ হিচাপ অনুসৰি ল'ব পাৰে, ঘৰত কিমান মানুহ আছে। আৰু পানীৰো ইয়াত কোনো জোখ বুলিবলৈ নাইকিয়া, নিজৰ হিচাপ অনুসৰি পানী এড কৰিব পাৰে আৰু নিজৰ হিচাপ অনুসৰি চয়াবিনখিনি বইল কৰি ল'ব পাৰে। যেতিয়া চয়াবিনখিনি বইল হৈ যায়, মানে বহুত বেছি সময় নালাগে, একেবাৰে কম সময়তে চয়াবিনখিনি বইল হৈ যায়, এখন চালনীত টুকি পেলাই থৈ দিব আৰু ঠাণ্ডা হৈ যাবলৈ দিব। চয়াবিনখিনি ঠাণ্ডা হয় মানে মই ইয়াৰ আগৰ প্ৰচেছটো ৰেডি কৰি লওঁ। তাৰ কাৰণে মই 2টা কেঁচা জলকীয়া লৈ লৈছোঁ। জলকীয়াকেইটা একদম মিহি মিহিকৈ মই কাটি লৈছোঁ। আৰু মই ইয়াত 8টা বা 10টা নহৰু লৈ লৈছোঁ। নহৰুকেইটা মোৰ সৰু চাইজৰ আছিলে, সেইকাৰণে মই 8টা বা 10টা নহৰু লৈ লৈছোঁ। আপোনালোকে ডাঙৰ হ'লে 1টা বা 2টা নহৰুও লৈ ল'ব পাৰে। নহৰুখিনিও মই মিহি মিহিকৈ কাটি লৈছোঁ। একেবাৰে মিহি মিহিকৈ কাটি ল'ব লাগে নহৰু আৰু জলকীয়াটো। হোটেল বা ৰেষ্টুৰেণ্টৰ এই দামী ৰেচিপিটো ঘৰত একেবাৰে কম খৰচতে বনাব পাৰি, কাৰণ ইয়াৰ কাৰণে আপুনি বাহিৰৰ পৰা একো বস্তুৱে কিনিব নালাগে, খালি চয়াবিনকেইটা আনিলেই হ'ল। আৰু চয়াবিনো 10 টকাটো পায় বা 20 টকাটো পায়, নিজৰ হিচাপ অনুসৰি আনিলেই হ'ল। নহৰু জলকীয়া ঘৰত থাকেই সকলোৰে ঘৰত। আৰু আনফালে মোৰ নহৰু আৰু জলকীয়াখিনি কাটি হৈ গ'ল। এতিয়া মই চয়াবিনখিনি টুকি ল'ম। মানে মই চয়াবিনৰ পানীখিনি অকণমান চেপি উলিয়াই ল'ম। এইখিনি বহুত বেছিকৈ চেপি দিব নালাগে, একেবাৰে কম মানে হালকা হাতেৰে চেপিব লাগে। পূৰা বেছি ড্ৰাইও কৰি দিব নালাগে চয়াবিনখিনি। একেবাৰে কোমল হাতেৰে চয়াবিনখিনি চেপিব লাগে। ইয়াৰ অকণমান মানে ওপৰৰ পানীখিনিহে উলিয়াই দিব লাগে। গোটেইটো ড্ৰাই হৈ গ'লে খাবলৈ বেছি ভাল নালাগে, মানে বেছিয়ে টাইট হৈ যায় তাৰ কাৰণে। আৰু চয়াবিনখিনি মোৰ চেপি পেলাই হৈ গ'ল। এতিয়া মই এইখিনি এটা বাচনত উলিয়াই ল'ম। অকণ ডাঙৰ চাইজৰে বাচন লৈ লৈছোঁ। আৰু ইয়াত মই দেখাই দিছোঁ চেপি হোৱা চয়াবিনখিনিও। ইয়াত দেখিলে আপোনালোকে ধৰিব পাৰিব, এইখিনি একদম মই পূৰা ড্ৰাইকৈ চেপা নাই, মানে বহুত জোৰেৰে টানি পেলাই চেপি দিয়া নাই। ইয়াত যদি মই এতিয়া আৰু ভালদৰে চেপো নহয়, তেতিয়াহ'লে পানী ওলাবই। চয়াবিনখিনিত মই সোৱাদ অনুসৰি নিমখ এড কৰি দিছোঁ। আপোনালোকক ক'বলৈ পাহৰি গৈছিলোঁ, যেতিয়া চয়াবিনখিনি বইল কৰিছিলোঁ নহয়, বইল কৰোঁতেও মই তাত অকণমান নিমখ এড কৰি দিছিলোঁ। সেইটো হিচাপ অনুসৰিয়ে আপোনালোকে ইয়াত নিমখটো এড কৰিব। আৰু চয়াবিনটো বইল কৰোঁতে নিমখটো জৰুৰ এড কৰিব, তেতিয়া চয়াবিনৰ ভিতৰলৈকে নিমখটো সোমাই যায়। লগতে মই ইয়াত আধা চামুচ জলকীয়া গুড়ি এড কৰি দিছোঁ, আধা চামুচ হালধি পাউডাৰ এড কৰি দিছোঁ, আৰু আধা চামুচমান মই জালুকৰ গুড়িও এড কৰি দিছোঁ। জালুকৰ গুড়িটো মই নিজে ঘৰত খুন্দি লৈছিলোঁ আৰু গুড়ি কৰি লৈছিলোঁ। লগতে 2 চামুচ মই বেচন এড কৰি দিছোঁ বাইণ্ডিঙৰ কাৰণে। 2 চামুচ শুকান পিঠাগুড়িও এড কৰি দিছোঁ মই। পিঠাগুড়ি জেগাত আপোনালোকে ইয়াত কৰ্ণফ্লাৱাৰো এড কৰিব পাৰে। কৰ্ণফ্লাৱাৰ এড কৰিলে ইয়াৰ টেষ্টটো বেছিয়ে মানে অকণ ক্ৰিস্পি হয়, কিন্তু পিঠাগুড়ি এড কৰিলেও এইটো বহুতেই বেছি ভাল হয়। যদি বেচন নাথাকে তেতিয়াহ'লে ময়দা বা কৰ্ণফ্লাৱাৰ এড কৰি দিব, কিন্তু পিঠাগুড়িটো জৰুৰ এড কৰিব। পিঠাগুড়ি এড কৰিলে মানে, আৰু পিঠাগুড়িটো কেঁচা পিঠাগুড়ি এড নকৰিব, শুকান পিঠাগুড়ি এড কৰিব। এতিয়া মই এইখিনি হাতেৰে ভালদৰে মিলাই ল'ম। আৰু এইটো মিলাওঁতে চামুচ ব্যৱহাৰ নকৰিব, হাতেই মিলাব। হাতে মিলালে মানে একদম বহুত ভালদৰে মিহলি হৈ যায়। আনফালে মই তেল গৰম কৰি লৈছোঁ। মই আজি এইটো ডিপ ফ্ৰাই কৰিম। তেলখিনি ভালদৰে গৰম হৈ যোৱাৰ পিছত ইয়াত মই চয়াবিনখিনি এড কৰি দিম। আৰু চয়াবিনখিনি এড কৰি পেলাই 2 মিনিটমানৰ কাৰণে এইটো মই একদম হাই ফ্লেমতে ফ্ৰাই কৰি ল'ম, বা হাই ফ্লেমতে 2 মিনিটত এইটো চয়াবিনখিনি ফ্ৰাই হৈ যায়। 2 মিনিট কেতিয়াবা নালাগেই, সেইটো গেছৰ ফ্লেমটোৰ ওপৰত কথা আৰু আপোনালোকৰ। মানে ইয়াৰ কালাৰটো সলনি হৈ যোৱাৰ লগতে এইটো একদম ধুনীয়াকৈ ক্ৰিস্পি হৈ যায়। দেখিলে গম পাই যাব চয়াবিনটো মানে অকণমান কোচ খাই যোৱা নিচিনা হ'ব। আৰু যদি ধৰিব নোৱাৰে তেতিয়াও মানে এটা চয়াবিন হাতে লৈ পেলাই চাব, যদি টান লাগে নহয়, তেতিয়াহ'লে জানিব আমাৰ চয়াবিনখিনি হৈ গ'ল। আৰু মানে এই চয়াবিনটো হ'বলৈ একেবাৰে 2 মিনিটমানত হৈয়ে যায়, 2 মিনিটতকৈ বেছি সময় নালাগে। আৰু চাওক মোৰ চয়াবিনখিনি হৈ গ'ল। প্ৰথমত যোনখিনি মই এড কৰিছিলোঁ সেইখিনি মই এতিয়া উলিয়াই ল'ম এখন প্লেটত। বাকী থকা চয়াবিনখিনিও চেম প্ৰচেছতে মই ফ্ৰাই কৰি ল'ম। চয়াবিনৰ এই ৰেচিপিটো খাবলৈ বহুতেই বেছি টেষ্টি হয়। যেতিয়া আমি মাৰ্কেটত কিনিবলৈ যাওঁ, হোটেল বা ৰেষ্টুৰেণ্টত নহয়, তেতিয়া ইয়াৰ পইচাও বহুত লাগি যায়। কিন্তু ঘৰত ইমান সহজতে যে বনাব পাৰি, মানে আচৰিত নহয়নে বাৰু? আৰু মই যেতিয়া মোৰ ল'ৰাটোৰ বাৰ্থডে কাৰণে মই হোটেলত অৰ্ডাৰ কৰিছিলোঁ নহয়, এইটোক CCBC বুলি কয়, আৰু এই ৰেচিপিটোৰ কাৰণে মই 300 টকা ভৰিব লগা হৈছিলে এখন প্লেটত। কিন্তু যেতিয়া তেওঁলোকক সুধিলোঁ এইটো কেনেকৈ বনায়, তেওঁলোকে যেতিয়া ক'লে ৰেচিপিটো নহয়, ঘৰত আহি ট্ৰাই কৰি চালোঁ নহয়, ইমান সহজ হয় নহয়। আৰু 300 টকা ক'ত আৰু 20 টকা ক'ত, ভাবিলে আচৰিত লাগে নহয়নে বাৰু?
আমি জানামতে CCBC বেবি কৰ্ণ দি বনায়, কিন্তু আচলতে চয়াবিন দিও বনাব পাৰে। সময় গতিকে মানে চয়াবিনো ব্যৱহাৰ কৰে তেওঁলোকে। আৰু ইয়াত মোৰ চয়াবিনখিনি ফ্ৰাই হৈ যোৱাৰ পিছত সেইখিনি মই উলিয়াই ল'লোঁ। আৰু সেই সেম কেৰাহীটোতে মই 1 চামুচ তেল গৰম কৰি ল'লোঁ। তেলটো গৰম হৈ যোৱাৰ পিছত ইয়াত মই মিহিকৈ কাটি থোৱা নহৰু আৰু জলকীয়াখিনি এড কৰি দিলোঁ। নহৰু আৰু জলকীয়াখিনি অকণমান সময়ৰ কাৰণে 30-40 ছেকেণ্ডমানৰ কাৰণে ফ্ৰাই কৰি লৈছোঁ, যাতে নহৰুৰ কেঁচা গোন্ধটো নাইকিয়া হৈ যায়। সিমান দেৰিয়ে ফ্ৰাই কৰিছোঁ, বেছিকৈ ফ্ৰাই কৰা নাই। ইয়াত আপোনালোকে যোনটো পিঁয়াজৰ পাত আহে নহয়, পিঁয়াজৰ নলা আহে, সেইটোও এড কৰিব পাৰে মিহিকৈ, তেতিয়াও ভাল লাগে। মোৰ তাত নাছিলে, সেইকাৰণে মই এড কৰা নাই। আৰু মই 30-40 ছেকেণ্ডমানৰ পিছত ইয়াত এড কৰি দিছোঁ 1 চামুচ চয়া চচ, 1 চামুচ চিলি চচ এড কৰি দিছোঁ। ইয়াত আপোনালোকে চচবোৰ নিজৰ হিচাপ অনুসৰিও এড কৰিব পাৰে। মই 1 চামুচ চয়া চচ এড কৰাৰ পিছত 1 চামুচ চিলি চচ এড কৰি দিছোঁ। অকণমান জ্বলা হ'লেও তেতিয়া ভাল লাগে মানে খাবলৈ। আৰু ইয়াত মই 1 চামুচ টমাটৰ কেটচপো এড কৰি দিছোঁ। টমাটৰ কেটচপৰ জেগাত আপোনালোকে পিজ্জা চচো এড কৰিব পাৰে, তেতিয়াও বিৰাটেই ভাল লাগে। এতিয়া মই এইখিনি একদম মিলাই ল'ম ভালদৰে, বহুত ভালদৰে মিলাই ল'ম, মানে গোটেই নহৰু আৰু জলকীয়াখিনিৰ লগত মিলাই হোৱাৰ লগতে মানে একেলগতে মানে লগত আৰু ফ্ৰাই কৰি থোৱা চয়াবিনখিনিও এড কৰি দিম। চয়াবিনখিনি এড কৰি একদম ভালদৰে মিলাই ল'ম। চয়াবিনখিনি এড কৰাৰ পিছত মই 1 মিনিটমানৰ কাৰণে একেৰাহে লৰাই পেলাই এইখিনি ফ্ৰাই কৰি থাকিম। 1 মিনিটমানৰ পিছত এই চয়াবিনৰ ৰেচিপিটো আমাৰ ৰেডি হৈ গ'ল। 1 মিনিটৰ পিছত আপুনি এইটো ছাৰ্ভ কৰিব পাৰে। এইটো ছাৰ্ভ কৰিবৰ কাৰণে একো বস্তুৱেই নালাগে ইয়াৰ লগত খাবলৈ, একেবাৰে এনেকৈ পেলাই চিম্পুলেই ধুনীয়া লাগে খাবলৈ। কিন্তু যদি ধনিয়া পাত আছে, আপোনালোকে ভাল পায়, তেতিয়াহ'লে ওপৰৰ পৰা গাৰ্নিচিঙৰ কাৰণে ধনিয়া পাত এড কৰি দিব পাৰে। দেখিবলৈও ধুনীয়া লাগে ধনিয়া পাত এড কৰি দিলে, কিন্তু মোৰ তাত নাছিলে, মই এড কৰা নাই। আৰু লগতে মই আপোনালোকক আগতো কৈছোঁ, মোৰ ল'ৰাটোৰ পচন্দো নহয় ধনিয়া পাত এড কৰিলে, তাৰ কাৰণে মই এড কৰা নাই। আপোনালোকক আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে? যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। একেবাৰে কম সময়তে ৰেডি হোৱা চয়াবিনৰ এই ৰেচিপিটো এবাৰ ঘৰত ট্ৰাই কৰি যাবচোন। যেতিয়া ট্ৰাই কৰিব নহয়, তেতিয়া আপোনাৰ ঘৰৰ ল'ৰা ছোৱালী বা আলহীয়ে সকলোৱে ভাল পাব। আৰু মোৰ বনাবলৈহে অকণমান সময় লাগিলে, খাবলৈ একেবাৰে লগতে হ'ল। দেখিছেই নহয়, ছাৰ্ভ কৰোঁতে হাতে থপিয়াই আছিল ল'ৰা ছোৱালীকেইটাই। এনেকুৱাই হয় মানে যেতিয়া আপুনিও বনাব নহয়, একদম মানে বহুতেই বেছি টেষ্টি হয়। এবাৰ ঘৰত ট্ৰাই কৰি জৰুৰ চাব।